একৈশ দিনীয়া যুঁজত সাফিয়া পারবিনৰ পরাজয়। মিনারবি দাস আর নাসিমা পারবিনৰ পাছত নিয়তিয়ে কাঢ়ি লৈ গল বাক্সার সোনবাড়ী প্রগতি জাতীয় বিদ্যালয়ৰ ছাত্রী সফিয়াক। বিপানৰ পৰিণতিত তিনি ছাত্রীৰ করুণ মৃত্যুৰ পাছতে বাংবাড়ী আৰক্ষীয়ে জেললৈ পঠিয়ালে কীটনাশক বিক্রি কৰা বিষ ভাণ্ডাৰৰ স্বত্বাধিকাৰী মিয়া চান্দালিক। 9 ডিসেম্বৰত বিশেষভাৱে সক্ষম এজন মিয়া চান্দালিৰ দোকানৰ পৰা কিনা কীটনাশক চাওমিনৰ সৈতে মিহলাই খাইছিল মিনারবি দাস, নাসিমা পারবিন আৰু সফিয়া পারবিন নামৰ তিনি ছাত্রীয়ে। চৰম পথ বাছি ল'বলৈ বিপান কৰা ছাত্ৰী তিনিগৰাকীক হাস্পাতালত ভৰ্তি কৰোৱাইছিল পৰিয়ালে, কিন্তু পৰিয়ালৰ অশেষ চেষ্টাৰ পাছতো শেষ ৰক্ষা নহল। নিষ্ঠুৰ নিয়তিয়ে কাঢ়ি লৈ গল কিশোৰী তিনিগৰাকীক। 13 ডিচেম্বৰত মিনারবি দাস, 24 ডিচেম্বৰত নাসিমা পারবিন আৰু 30 ডিচেম্বৰত সফিয়া পারবিনৰ মৃত্যুৰ পাছত কেৱল কীটনাশক বিক্ৰী কৰা বিষ ভাণ্ডাৰৰ স্বত্বাধিকাৰী মিয়া চান্দালিক গ্ৰেপ্তাৰ কৰাৰ ঘটনা সহজভাৱে ল'ব পৰা নাই পৰিয়ালৰ লগতে কাল্পনিক ৰাইজে। ছাত্রী তিনিগৰাকীয়ে বিপান কৰিবলগীয়া পৰিস্থিতিৰ মূলতে সোনবাৰীৰ প্ৰগতি জাতীয় বিদ্যালয়ৰ ছাত্ৰ আৰু শিক্ষক সমাজকো তদন্তৰ আওতালৈ অনাৰ দাবীত আজিও অটল হৈ আছে ভুক্তভোগী পৰিয়াল। স্কুলৰ ব্লেকবোৰ্ডত অশ্লীল চিত্ৰ অঁকাৰ লগতে অশ্ৰাব্য কথা বতৰা লিখি থোৱা দেখি নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক গালি পাৰিছিল এগৰাকী শিক্ষকে। শিক্ষকজনক ককৰ্থনা একাংশ ছাত্ৰ ছাত্ৰীয়ে সহজে লোৱাৰ বিপৰীতে চৰম পথ ল'বলৈ বিহপান কৰিছিল মিনারবি দাস, নাসিমা পারবিন আৰু সফিয়া পারবিনে। প্ৰশ্ন হয়, কীটনাশক বিক্ৰী কৰা বিষ ভাণ্ডাৰৰ স্বত্বাধিকাৰী মিয়া চান্দালিক গ্ৰেপ্তাৰ কৰা বাংবাৰী আৰক্ষীয়ে ভেদ কৰিব পাৰিবনে তিনি ছাত্ৰীৰ কৰুণ মৃত্যুৰ আঁৰৰ ৰহস্য? মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। একৈশ দিনীয়া যুঁজত সাফিয়া পারবিনৰ পৰাজয়। মিনারবি দাস আৰু নাসিমা পারবিনৰ পাছত নিয়তিয়ে কাঢ়ি লৈ গল বাক্সাৰ সোনবাৰী প্ৰগতি জাতীয় বিদ্যালয়ৰ ছাত্ৰী সফিয়াক। বিপানৰ পৰিণতিত তিনি ছাত্ৰীৰ কৰুণ মৃত্যুৰ পাছতে বাংবাৰী আৰক্ষীয়ে জেললৈ পঠিয়ালে কীটনাশক বিক্ৰী কৰা বিষ ভাণ্ডাৰৰ স্বত্বাধিকাৰী মিয়া চান্দালিক। 9 ডিচেম্বৰত বিশেষভাৱে সক্ষম এজন মিয়া চান্দালিৰ দোকানৰ পৰা কিনা কীটনাশক চাওমিনৰ সৈতে মিহলাই খাইছিল মিনারবি দাস, নাসিমা পারবিন আৰু সফিয়া পারবিন নামৰ তিনি ছাত্ৰীয়ে। চৰম পথ বাছি ল'বলৈ বিপান কৰা ছাত্ৰী তিনিগৰাকীক হাস্পাতালত ভৰ্তি কৰোৱাইছিল পৰিয়ালে, কিন্তু পৰিয়ালৰ অশেষ চেষ্টাৰ পাছতো শেষ ৰক্ষা নহল। নিষ্ঠুৰ নিয়তিয়ে কাঢ়ি লৈ গল কিশোৰী তিনিগৰাকীক। 13 ডিচেম্বৰত মিনারবি দাস, 24 ডিচেম্বৰত নাসিমা পারবিন আৰু 30 ডিচেম্বৰত সফিয়া পারবিনৰ মৃত্যুৰ পাছত কেৱল কীটনাশক বিক্ৰী কৰা বিষ ভাণ্ডাৰৰ স্বত্বাধিকাৰী মিয়া চান্দালিক গ্ৰেপ্তাৰ কৰাৰ ঘটনা সহজভাৱে ল'ব পৰা নাই পৰিয়ালৰ লগতে কাল্পনিক ৰাইজে। ছাত্ৰী তিনিগৰাকীয়ে বিপান কৰিবলগীয়া পৰিস্থিতিৰ মূলতে সোনবাৰীৰ প্ৰগতি জাতীয় বিদ্যালয়ৰ ছাত্ৰ আৰু শিক্ষক সমাজকো তদন্তৰ আওতালৈ অনাৰ দাবীত আজিও অটল হৈ আছে ভুক্তভোগী পৰিয়াল। স্কুলৰ ব্লেকবোৰ্ডত অশ্লীল চিত্ৰ অঁকাৰ লগতে অশ্ৰাব্য কথা বতৰা লিখি থোৱা দেখি নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক গালি পাৰিছিল এগৰাকী শিক্ষকে। শিক্ষকজনক ককৰ্থনা একাংশ ছাত্ৰ ছাত্ৰীয়ে সহজে লোৱাৰ বিপৰীতে চৰম পথ ল'বলৈ বিহপান কৰিছিল মিনারবি দাস, নাসিমা পারবিন আৰু সফিয়া পারবিনে। প্ৰশ্ন হয়, কীটনাশক বিক্ৰী কৰা বিষ ভাণ্ডাৰৰ স্বত্বাধিকাৰী মিয়া চান্দালিক গ্ৰেপ্তাৰ কৰা বাংবাৰী আৰক্ষীয়ে ভেদ কৰিব পাৰিবনে তিনি ছাত্ৰীৰ কৰুণ মৃত্যুৰ আঁৰৰ ৰহস্য? মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।